কিমান দিনলৈ আৰু এনেকৈ ভৱিষ্যতৰ দুশ্চিন্তালৈ ঘূৰি ফুৰিব ভৱিষ্যতৰ টেনচনক পেনচনে দিয়ক মুক্তি LICৰ নিউ পেনচন প্লাছৰ জৰিয়তে আপোনাৰ পেনচনৰ পৰিকল্পনা কৰক কাৰণ এই আঁচনিয়ে আপোনাৰ ভৱিষ্যতৰ বাবে মাৰ্কেট লিংকযুক্ত সম্পদ সৃষ্টি কৰিব আৰু লগতে এই আঁচনিত গ্যাৰেণ্টিড এডিশ্যনৰ সৈতে পেনচন পাব পৰাৰ বিকল্পও আছে সো দেট ইউ গ্ৰ' য়াং এণ্ড টেনচন ফ্ৰী LIC প্ৰতিটো ক্ষণতে আপোনাৰ সৈতে